হাই গাইজ, ফাইনেলি গাড়ীখন লৈ আহিছোঁ। কিন্তু ইমান পেপাৰ ৱৰ্ক হয়, উবেৰ লগত এটেচ কৰিব লগা আছে, মানে মোৰ কৰোঁতে বহুত দেৰি হ'ল, এতিয়া 9টা বাজিলে। তো অলপ মলত আহিছোঁ, সেয়া অলপ খোৱা বজাৰ কৰিব আছে, মলো একেবাৰতে বজাৰ কৰি যাওঁ। আৰু গাড়ীখন মানে ৱেলকাম কৰিবলৈ এইবিলাক আছেই, তাকেও আন্ধাৰেই হ'লগৈ, মানে 9টাই বাজিলে। সেইবোৰ কামত বহুত দেৰি লাগে। চ' লগতে ভিডিঅ' এটাও বনাই দিছোঁ, সেইটো আপোনালোকেতো প্ৰায় দেখেই মোক। সেই মললৈকে আহিছোঁ, তলত স্পেন্সাৰ আছে, অলপ বজাৰ কৰি যাব লাগিব খোৱা, সেইটো কাৰণে। আকৌ ড্ৰাইভাৰ লৈ আহিছোঁ, তাক কৈছোঁ এটা আকৌ আহি আছে, মানে আজি গাড়ীখন নিবৰ কাৰণে এটা ড্ৰাইভাৰ লাগিব, বাকী চলাবৰ কাৰণে এটা আহি আছে, সেইটো আহিলে আৰু লৈ ফুৰিব পাৰিম। এতিয়া থাকোঁতে বোলো মই বজাৰখিনি কৰি ল'মগৈ আহিলোঁ, পিছত ইয়াৰপৰা গৈ গাড়ী মানে আদৰণি কৰিব আছেই, তাকে বৰ দিগদাৰ যাব, চব অকলেই কৰিব লগা, ঘৰ চম্ভালা, ঘৰৰ বাহিৰৰ ভিতৰৰ বজাৰ, শ্বপিং, এভৰিথিং চব মেনেজ কৰিব লগা আছে। এতিয়া বজাৰখিনি কৰি লৈ যাওঁ, তাৰপৰা গাড়ীখনো ভালকৈ পূজা অলপ দিব লাগিব, নতুন আনিছোঁ ঘৰত, আনিছে বিশ্বকৰ্মা বাবা। আৰু তাৰপিছত খানা বনাবলৈ আছেই, মই আছোঁ অৰ্ডাৰেই কৰি লৈ যাওঁ নেকি, বিৰিয়ানী চিৰিয়ানী বনাবলৈ মন যোৱা নাই, বহুত ভয় লাগি গৈছে, তাতো মানুহ ঢেৰ ন, পেপাৰ ৱৰ্ক কৰোঁতে বহুত টাইম লাগে, পেপাৰ সেই পেপাৰ। তাৰপিছত ফাইনেলি হ'লগৈ, এতিয়া বজাৰটো কৰি লৈ গৈ আছোঁ, পিছৰখিনি পিছত দেখুৱাই আছোঁ, এতিয়া সময় ইয়াত মোবাইল এলাউড নাই।